নৱবৰ্ষৰ প্ৰথম দিনটোতে উপহাৰ কেন্দ্ৰৰ আৰু দেশৰ দুখীয়া লোকসকললৈ বিনামূলীয়াকৈ খাদ্যশস্য বিতৰণ কৰিছে। 81 কোটি লোকে লাভ কৰিব এতিয়া খাদ্যশস্য আৰু 1 জানুৱাৰীৰ পৰা লাভ কৰিব হিতাধিকাৰীয়ে। চৰকাৰৰ ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ অধীনত এই সুবিধাসমূহ প্ৰদান কৰা হৈছে। 2023 বৰ্ষৰ 31 ডিচেম্বৰলৈ খাদ্যশস্য লাভ কৰিব আৰু শনিবাৰে খাদ্য মন্ত্ৰণালয়ৰ অধিসূচনা জাৰি কৰে। নৱবৰ্ষৰ প্ৰথম দিনটোতেই উপহাৰ কেন্দ্ৰৰ দেশৰ দুখীয়া লোকলৈ বিনামূলীয়া খাদ্যশস্য। 81 কোটি লোকে লাভ কৰিব খাদ্যশস্য, 1 জানুৱাৰীৰ পৰা লাভ কৰিব হিতাধিকাৰীয়ে এই সুবিধা আৰু চৰকাৰৰ ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ অধীনতে এই সুবিধাসমূহ প্ৰদান কৰা হ'ব। 2023 বৰ্ষৰ 31 ডিচেম্বৰলৈ খাদ্যশস্য লাভ কৰিব আৰু শনিবাৰে খাদ্য মন্ত্ৰালয়ৰ অধিসূচনা জাৰি কৰা হয়।